এনিলাইভ টুডে বিশেষ অনুষ্ঠান অতিথি অনুষ্ঠানলৈ পুনৰ স্বাগতম জনাইছো আৰু আমি আজি উপস্থিত আছো দৰং জিলাৰ বৰক’লত ঐতিহাসিক বৰক’লত উপস্থিত আছো আৰু মোৰ সহযোগী প্ৰথমতে মই বেনাৰখন দেখিবলৈ বিচাৰিছো প্ৰেৰণা আশ্ৰম প্ৰেৰণা আশ্ৰম যদি সহযোগীয়ে দেখুৱাই আছে তেতিয়া প্ৰেৰণা আশ্ৰম স্থান বৰক’ল দৰং প্ৰায় 45 বছৰীয়া এক নিৰবিচ্ছিন্ন সাধনাৰ বৰ্তি হৈ আছে দুলুৰাম বড়ো আৰু দুলুৰাম বড়োৰ বাসগৃহত আমি আজি এনিলাইভ টুডেৰ অনুষ্ঠান অতিথি অনুষ্ঠান বিশেষ অতিথি অনুষ্ঠান মোৰ সহযোগীয়ে পুনৰ দেখুৱাইছে মই সহযোগীক মই পুনৰ পৰিক্ৰমা দেখিবলৈ চেষ্টা কৰিছো যে এনেধৰণে যি লোককৃষ্টি দৰঙৰ লোককৃষ্টিৰ সমাহাৰ আছে সেই সমাহাৰ তেওঁ উপচাই পেলাইছে প্ৰায় 45 বছৰ নিৰৱবিচ্ছিন্নভাৱে দুলুৰাম বড়োৱে যি নিৰৱভাৱে তেওঁ সাধনা কৰিছে সেই সাধনাৰ আজি প্ৰতিফলসমূহ তেওঁক দেখুৱাব বিচাৰিছোঁ আৰু পুনৰ মোৰ সহযোগীয়ে পৰিৱেশ দেখুৱাইছে এনেধৰণে লোককৃষ্টিৰ যি সমাহাৰ আছে সেই সমাহাৰসমূহক লৈ তেওঁ অসম নহয় অসমৰ বাহিৰতো বিভিন্ন ঠাইত দৰঙৰ লোককৃষ্টিক আগুৱাই নিয়াৰ কাৰণে এক প্ৰয়াস কৰিছে সেই নিৰন্তৰ প্ৰয়াস কোনো চৰকাৰী সাহাৰ্য নাই কোনো অনুষ্ঠান বিশেষৰ পৰা তেওঁ সাহাৰ্য নলয় 45 বছৰে কেৱল তেওঁ নিৰৱিচ্ছিন্নভাৱে সাধনা কৰিছে তেওঁৰ সাধনা যে দৰঙৰ লোককৃষ্টিক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাই তেওঁৰ এক নিৰৱিচ্ছিন্ন সাধনা আৰু মই পুনৰ কৈছোঁ যে প্ৰেৰণা আশ্ৰম প্ৰায় 45 বছৰ এটা এটা যুগলীয়া এটা দীঘলীয়া যাত্ৰা মই পুনতেই এনিলাইভৰ লাইভ টুডেৰ তৰফৰ পৰা আপোনাক স্বাগতম জনাইছোঁ আমাৰ বিশেষ অতিথি অনুষ্ঠানলৈ দুয়োটা প্ৰথমতে স্বাগতম জনাইছোঁ আৰু সমান্তৰালভাৱে কৈছোঁ যে দীঘলীয়া যাত্ৰা আপোনাৰ ধন্যবাদ জনাইছো যিহেতু আমি অতি পিছপৰা অঞ্চলত আপোনালোকে যে আহিছে তাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছো আমাৰ উদ্দেশ্য হ'ল যে লোককৃষ্টি অধিক লোককৃষ্টি হ'ল এটা জাতিৰ মেৰুদণ্ড যেনেকে গছ এডালৰ শিপালা থাকিলে গছডাল বাগৰি গৈছে তেনেকে এটা জাতিৰ মেৰুদণ্ডস্বৰূপ এই কলা কৃষ্টিসমূহ যদি আমি যদি জীয়াই নাৰাখোঁ তেতিয়াহ'লে জাতিৰ কোনো অস্তিত্ব নাৰাখে আৰু সেইকাৰণে মই আজি 45 বছৰে এটা জাতিৰ সেৱা কৰিম বুলি দৰঙী লোককৃষ্টিসমূহ জীয়াই ৰখাৰ প্ৰয়াস কৰি আহিছোঁ চেষ্টা কৰি আহিছোঁ নিশ্চিতভাৱে ক'ব লাগিব যে 45 বছৰ দুলুৰাই যি সংগ্ৰাম কৰিছে সেই সংগ্ৰামখনৰ আন্তৰত যথেষ্ট ইয়াৰ পৰা লোক সংস্কৃতিৰ ভঁৰাল সৃষ্টি হৈছে সেই ভঁৰালসমূহকেই আজি পুনৰ এনিলাইভ টুডেৰ বিশেষ অনুষ্ঠানত দেখুৱাব বিচাৰিছোঁ দুলুৰা প্ৰথমতে আমি এটা আৰম্ভণি যে আমাৰ লোককৃষ্টি কি দেখুৱাব আপোনালোকে সদ্যহতে গোটেইখিনি একেলগে আপোনালোকে এটা আহিলোঁ ফ্লেট লওক তাৰপিছতে লিকিৰি বজাৰ দেখুৱাম লিকিৰি বজাৰৰ পিছত আমি থিয় নাম দেখুৱাম তেতিয়া দিহানাম দৰঙী দিহানাম দৰঙী দিহানাম হৈছে দৰঙী থিয় প্ৰথম আমি থিয় নাম দেখুৱাম প্ৰথম থিয় নামৰ এটা হেৰি দেখুৱাই তাৰপিছত প্ৰিয় দৰ্শক আমি বিশেষ অতিথি অনুষ্ঠানত আজি এক থিয় নামৰেই আমি আজি অনুষ্ঠানটো আৰম্ভ কৰোঁ আহক নিৰ্বাচনভাৱে তেওঁলোকে যি সংগ্ৰাম হ'ল দৰঙৰ লোককৃষ্টিসমূহক তেওঁলোকে জীয়াই ৰখাৰ সংগ্ৰাম এই সংগ্ৰামখন আজিৰ নহয় প্ৰায় 45 বছৰ নিৰ্বাচিতভাৱে তেওঁলোকে কাম কৰি আছে আৰু দুলুদা এই গোটেই ধাৰাটো এই গোটেই ধাৰাটো আপুনি জীয়াই ৰখাৰ ক্ষেত্ৰত প্ৰেৰণা আশ্ৰম আপোনাৰ মধ্যমণি প্ৰেৰণা আশ্ৰমকে আপুনি সম্বল হিচাপে লৈছে আৰু এই প্ৰেৰণা আশ্ৰমৰ জৰিয়তেই আপুনি 45 বছৰ নিৰ্বাচিতভাৱে কাম কৰি আছে ইতিমধ্যে ইয়াত কিমান সংখ্যক ছাত্ৰ ছাত্ৰী বা কি কোন ধৰণৰ ছাত্ৰ ছাত্ৰী আহি ইয়াতে আপোনালোকৰ লগত এই যাত্ৰাৰ অংশীদাৰ হয় আচলতে প্ৰকৃততে ইয়াতে বি পি এল ল'ৰা ছোৱালী আৰু যিবিলাক মানে মন্দিৰত নহয় অনাথ ল'ৰা ছোৱালী সেইবিলাকো আমাৰ আশ্ৰমত ৰাখোঁ ৰাখি তেওঁলোকৰ পঢ়া শুনা সম্পূৰ্ণ সহজ হওঁ এতিয়ালৈকে প্ৰায় 5,000 ল'ৰা ছোৱালী ইয়াৰ পৰা ওলাই যায় বিভিন্ন জেগাত সংস্থাপন লৈছে ডক্টৰ দীপামণি বৰুৱাৰ নামকাৰীয়ে ক'লোঁ মই তেখেতে ইয়াত থাকি ডাঙৰ দীঘল হৈ গৈছে বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটি আছে অসমীয়াৰ মুৰব্বী গতিকে আৰু
তেনেকুৱা ধৰণৰ বহুত বহুতজনে গৈছে, ধৰক প্ৰফেচাৰ প্ৰিন্সিপাল পৰ্যন্ত ইয়াৰ পৰা ওলাই গৈ ওলাই যায় হৈছে। তেওঁলোকে লোককৃষ্টিসমূহ চৰ্চা কৰি কৰি তেওঁলোকে পঢ়াটো সমাধান লৈ গৈছে, কুচুমলৈকে ভিতৰ কৰি গোটেইখিনি ইয়াৰ পৰা ওলাই গৈছে। আৰু এই সংগ্ৰামখন আমি এটা সেৱা হিচাপে লৈছোঁ, জনসেৱা হিচাপে লৈছোঁ, যাতে একেবাৰে যিখিনি ল'ৰা ছোৱালী মানে প্ৰতিভা আছে সুপ্ত অৱস্থাত, এই প্ৰতিভাখিনিক আমি জগাই তুলি এখন মঞ্চ সৃষ্টি কৰি দিয়ে আমাৰ মুখ্য উদ্দেশ্য। আপুনি এটা খুব ডাঙৰ শব্দ এটা ক'লে যে প্ৰেৰণা আশ্ৰমৰ এটা ডাঙৰ শব্দ, আৰু দুলিদাৰ মানে ভাষাত এইটো জনসেৱা। জনসেৱাটোকে আপুনি মূল সেৱা হিচাপে লৈ ইতিমধ্যে আৰম্ভ কৰিছে। আৰু ইয়াত আপোনালোকৰ প্ৰেৰণা আশ্ৰমত মই ইয়াত আহি যিটো পৰিৱেশ দেখিলোঁ, এই পৰিৱেশটোৰ মাজত আপুনি নিজৰ কোনো চৰকাৰী সাহাৰ্য নাই, কোনো ব্যক্তি বিশেষৰ সহায় সহযোগিত ইতিমধ্যলৈকে আপুনি লোৱা নাই। ভৱিষ্যতে আপুনি ব্যক্তি বিশেষ বা দল সংগঠন বা চৰকাৰলৈকে কিবা আবেদন দল সংগঠন ব্যক্তি বিশেষ যদি সাহাৰ্য দিয়ে মই নিশ্চয় ল'বই লাগিব। যেনে গুণীজ্যোতিয়ে যাওঁ আহি 50,000 টকা ইয়াত দি থৈ গৈছে, ল'ৰা ছোৱালীখিনি খোৱা লোৱা পঢ়া শুনা খৰচ ব্যক্তি বিশেষকৈ দিল্লী ল'ম, কিন্তু চৰকাৰী অনুদান মই নলওঁ। এইকাৰণে নলওঁ, চৰকাৰী অনুদানটো অহাৰ লগে লগে মানুহৰ নজৰটো কেৱল পইচাৰ ওপৰত হ'ব, সেই যিটো আচল উদ্দেশ্য আমাৰ সেৱাৰ উদ্দেশ্য, সেই উদ্দেশ্যটো বিপথে পৰিচালিত হ'ব। এইকাৰণে চৰকাৰী কোনো ধৰণৰ সাহাৰ্য মই ল'ব বিচাৰোঁ নাই, আগতেও লোৱা নাই, ভৱিষ্যতে ল'ব বিচাৰোঁ। প্ৰিয় দৰ্শক, এই হ'ল দুলুৰাম বড়ো, আৰু নিৰবিচ্ছেদ্যভাৱে তেখেতৰ যি জনসেৱা কৰাৰ যি মানসিকতাৰ আৰু সমান্তৰালভাৱে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক পৰ্যায়লৈকে ইয়াৰ পৰাই প্ৰেৰণা আশ্ৰমৰ ফালৰ পৰাই ইয়াৰ পৰাই তেওঁ আজি গৈ এখন প্লেটফৰ্মত কাম কৰি আছে। আৰু দুলুদাৰ যি মহান চিন্তা, এই আপোনাৰ এই চিন্তাখিনি, আপোনাৰ এই চিন্তাটো কি আপোনাৰ সঁচাই আপোনাৰ একদম আজিৰ পৰা 45 বছৰ আগত আপুনি সেই সময়ত ডেকা একদম পুৰা সফল ডেকা, সেই সময়ত আপোনাৰ প্ৰেৰণা আশ্ৰমখনৰ কথা কিয় মনত আহে? তেওঁ আচলতে ঈশ্বৰব্ৰত বুলি ক'লে ভুল নহয়, আমাৰ দেউতাও তেনেকুৱা সমাজ সেৱক এজন আছিল, আৰু সেই সময়ত আমাৰ ঘৰুৱা অৱস্থা খুব ভাল নাছিলে, কিন্তু নহ'লেও যিমান পাৰোঁ আমি পোহনীয় জীৱ জন্তু বিক্ৰী কৰি হ'লেও বল খেলা টীমকে ভিতৰ কৰি, যোগাশ্ৰমকে ভিতৰ কৰি, বিভিন্ন ধৰণৰ বিহু দলকে ভিতৰ কৰি, দৰং যদি বিহুৱা দল, দৰং একাদশ ফুটবল টীম, এইবিলাক তেতিয়াৰ পৰা চলাই আহিছোঁ। আৰু দৰং যদি বিহুৱা দল বৰ্তমানো চলি আছে আমাৰ, আৰু দৰং একাদশ ফুটবল টীমটো বৰ্তমান নোহোৱা হৈছে, নোহোৱা হ'লেও পুনৰ তাক মানে পুনৰুত্থান কৰাৰ কাৰণে চেষ্টা এটা চলাই আছে। মানে এনেকৈ ক'ব পাৰি নেকি, আমি এনেকৈ ক'ব পাৰোঁ যে আপোনাৰ জীৱনৰ এটা মূল উদ্দেশ্যটো হ'ল যে ৰাইজৰ কাৰণে, দৰঙৰ লোককৃষ্টিৰ কাৰণে, লোক সমষ্টি ভঁৰালটো টনকিয়াল কৰা, সমান্তৰালভাৱে আপুনি যিটো জনসেৱা, সেই জনসেৱাটোত আপুনি নিৰ্বাচিত কাম কৰিছে, এইটো এটা বৰ ডাঙৰ মন আপোনাৰ, খুব ডাঙৰ আৰু বিশাল মন। কাৰণ আজিৰ তাৰিখত নিজৰ টকা পইচাৰে এখন আশ্ৰম আপুনি কোনো চৰকাৰী সাহাৰ্য পোৱা নাই, কোনো ব্যক্তি বিশেষৰো এতিয়ালৈকে সহায় লোৱা নাই মই জনাত, এনেধৰণে আপুনি চলাই আছে। গতিকে মই আশা ৰাখিছোঁ প্ৰভু ভগৱন্তই আপোনাক দীৰ্ঘায়ু কৰক আৰু সুস্থভাৱে ৰাখক। এতিয়া আমাক কি দেখুৱাব দৰ্শক? আমাৰ দৰঙত ল'ৰাক লিকিৰা বুলি কয় দৰঙী ভাষাত, আৰু ছোৱালীক লিকিৰি বুলি কয়, ছোৱালীক লিকিৰি। আৰু আমাৰ আৰু এইটো লিকিৰি ওজাটো সৰ্বপ্ৰথম গাইছিল পাৰিজাত ব্যাসিনী বুলি এগৰাকী, ব্যাসপাৰাৰ আই এগৰাকীয়ে গাইছিলে, তাৰপিছতে প্ৰায় লুপ্ত প্ৰায় হৈ গৈছে অৱস্থা। 2005 চনত ডক্টৰ ভৃগুভুৱন গোস্বামী ছাৰে আহি মোৰ লগত আলোচনা কৰি তেখেতে ক'লে যে লিকিৰি ওজাটো কিবা কৰি উদ্ভাৱন কৰিব নোৱাৰিলে। তেতিয়া আলোচনা বিলোচনা কৰি কেইগৰাকীমান ছোৱালীৰ লগত লৈ মই আমাৰ আশ্ৰমৰে ছোৱালী কেইগৰাকীমান লগত লৈ গুণীৰে হোৱা আমাৰ গুৰু, তেখেতক গুৰু ধৰি লিকিৰি ওজাটো 2005 চনৰ পৰা বৰ্তমানলৈকে নিৰ্বাচন চলাই আছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মই লিকিৰি ওজাৰ কাষলৈ গৈছোঁ। প্ৰিয় দৰ্শক, এনএলএফ টুডেৰ বিশেষ অনুষ্ঠান, বিশেষ অতিথি অনুষ্ঠানৰ লিকিৰি ওজাৰ কাষলৈ গৈছোঁ। তোমাৰ নামটো কি? তুমি কোন ক্লাছত পঢ়ি আছা? হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ডাৰী। এই যিটো লোকগীতৰ সম্ভাৰ, এই সম্ভাৰটো তোমালোকে জীয়াই ৰাখিছা, এই কলেজৰ ল'ৰা ছোৱালীবিলাকে, তোমাৰ লগৰ ল'ৰা ছোৱালীবিলাকে কি কয় তোমাক? এতিয়া আমাক লিগি ওজাৰ কিছু আমাক সেই অংশ দেখুৱাবা, নহয় জানো? দেখুৱাবা, ঠিক আছে, আৰম্ভ কৰা। Oh
প্রিয় দর্শক, এনিলাইভ টুডের বিশেষ অতিথি অনুষ্ঠানত এতিয়া মই বৰঢুলীয়াৰ কিছু প্রাসঙ্গিকতা, দৰঙৰ যে বৰঢুলীয়াৰ প্রাসঙ্গিকতা সমগ্র দৰঙতে না সমগ্র অসমত ইতিমধ্যে বৰঢুলীয়াৰ কথা, দৰঙৰ বৰঢুলীয়াৰ কথা সর্বজন বিদিত। আৰু ইতিমধ্যে প্ৰেৰণা আশ্ৰমৰ যে বৰঢুলীয়াৰ প্রসঙ্গ, অধিকৰ 45 বছৰে তেওঁলোকে এই ধাৰাটো অব্যাহত ৰাখিছে। গোটেই বৰঢুলীয়াৰ গোটেই বিষয়টো, বৰঢুলীয়াৰ গোটেই বিষয়টো বা বৰঢুলীয়াৰ গোটেই নৃত্যৰ যিটো ভংগীমা, এই বিষয়ে অকণমান দৰ্শকক জ্ঞাত কৰি দিয়কচোন। বৰঢুলীয়া আচলতে এইটো এটা সময়ত আমাৰ লোককৃষ্টি সাংঘাতিক ধৰণ আছিল, বিয়া বাৰু কথা বতৰা হৈ যাবি মানে প্ৰচলিত আছিল, কিন্তু আজি লুপ্তপ্ৰায় অৱস্থা। দৰঙৰ এতিয়া বৰঢুলীয়াৰ দল নাই তুব পৰা এটা আছে যেন মানে, সেইটো মৃত্যুপ্ৰায় অৱস্থা। এতিয়াও এতিয়া কথা হ'ল কি, ইয়াত জিমনাষ্টিক চাৰ্কাছ টাইপৰ কিছুমান খেলা হয়, এই ঢোল চোল বজোৱাৰ পিছত চাৰ্কাছ টাইপৰ কিছু খেলা হয়, আৰু সেই খেলাবিলাক আচলতে চাবলগীয়া খেলা, আচৰিত আচৰিত ধৰণৰ, বহুতে যাদু মন্ত্ৰ কিবা কিবি আচলতে নহয়, তেওঁলোকে আসন প্ৰাণায়ামৰ বলত এই খেলবিলাক প্ৰেক্টিচ হৈ লয়। মানে এই বৰঢুলীয়াৰ এই ঢোলৰ শব্দৰ ভিতৰতে কিছু নৃত্যৰ ভংগীমাৰে কিছু খেলা দেখুৱা হয়, খেলা দেখুৱা হয়, তেনেকুৱা খেলা দেখুৱা হয়। কেনেকুৱা খেলা হয় আমি দেখুৱাম এতিয়া, কেনেকুৱা ধৰণৰ খেলাবিলাক হয়, বেলেঞ্চৰ খেলা এটা আমি দেখোঁ, যিহেতু সময় আমাৰ কম, গতিকে অসমৰ বাহিৰতো গৈছোঁ, যে চেৰাপুঞ্জী, ছত্তীশগড়, নাৰায়ণপুৰ, কলকাতা, নাগপুৰ, চেন্নাই এইবিলাকতো আমি গৈছোঁ, যথেষ্ট দৰ্শকৰ পৰা আমি সমাদৰ লাভ কৰিছোঁ। আৰু এই কৃষ্টিটো যদি জীয়াই ৰাখিব পাৰে, আচলতে এইটো এটা যোগা আৰু মানে প্ৰাণায়ামৰ কৃষ্টি, এইটো শৰীৰ ঠিকে থাকে আৰু মন ঠিকে থাকে, আৰু একান্ত মন নহ'লে নোৱাৰো, গতিকে শৰীৰ মন গোটেইখিনি লগ লগাইহে এই কৃষ্টিটো কিছু পৰিমাণে আধ্যাত্মিক কথাৰ জড়িত হৈ আছে নেকি, আধ্যাত্মিকভাৱে কিবা কিছু প্ৰসংগ ইয়াত জড়িত হৈ আছে, নিশ্চয় নিশ্চয় আছে। যিহেতু ঢোলকেইটা ধন্যবাদ জ্ঞাপন কৰিছো প্ৰিয় দৰ্শক। মই এইখিনিতে কবলৈ বিচাৰিছো যে দৰঙৰ যি বৰঢুলীয়া, সেই বৰঢুলীয়াৰ প্ৰসংগিকতা আছে, আৰু দৰঙৰ বৰঢুলীয়াৰ যি আধ্যাত্মিক গুণাগুণ, যি আধ্যাত্মিক গুণাতুণৰ বাবে নিজ মন শৰীৰ সুস্থ কৰি ৰখাৰ বাবে এটা নিৰৱচ্ছিন্ন সাধনা কৰিছে, আৰু দুলুদাৰ এই নিৰৱচ্ছিন্ন 45 বছৰীয়া সংগ্ৰামত বৰঢুলীয়াৰ প্ৰাসংগিকতা যথেষ্ট আছে।
প্রিয় দর্শক, প্রেরণা আশ্রমর সেই সমুদায় পরিয়ালক দেখাইছো এনিলাইফ টুডের বিশেষ অতিথি অনুষ্ঠানের একদম শেষ অন্তিম পর্যায়ত পাইছো, আর অন্তিম পর্যায়ত প্রেরণার আশ্রমর সমূহ সতীর্থক দেখাইছো। আর এইগারী এই দুলুরাম বলুর বড়োর নেতৃত্বত এনে ধরনের প্রেরণা আশ্রমে গতি প্রদান করেছে, সদীঘ 45 বছর এক যাত্রা আরম্ভ করেছে। শেষত মই পুনের আপনার মানে সুদিব বিচার আপনার শেষ পরিকল্পনা কি? শেষ পরিকল্পনা এটাই যে ধর্মের যে লোক কৃষ্টি আছে, এই লোক কৃষ্টিখিন যাতে অন্তরাষ্ট্রীয় পর্যায়ত যাতে স্থান পায়, যেকোনো প্রকারে যাতে অন্তরাষ্ট্রীয় পর্যায়ত লই যায়। আমার দরং কলা কৃষ্টি সংঘ আছে, হাত ধরে যাতে এই কৃষ্টিখিন যাতে অন্তরাষ্ট্রীয় পর্যায়ত লই যায় তার কারণে অনুরোধ জানাম। আর আমি এই কৃষিখিন যা পার মানে নতুন প্রজন্মক বিলাই দিব চেষ্টা করি। ধন্যবাদ জ্ঞাপন করছো। আর শেষত একটা কথা কব বিচার যে প্রেরণা যে আশ্রম আছে, এই আশ্রম সদীঘ 45 বছর যে ধারা অব্যাহত রাখিছে, সেই ধারা অব্যাহত রাখা দুলুরাম বড়লৈ আমিও জানাইছো অশেষ অভিনন্দন আর শুভেচ্ছা। তেখেতের সুস্বাস্থ্য ভগবন্ত প্রদান করক, আর অনাগত দিনতো দরঙ্গর যে লোক সংস্কৃতি আছে, যে লোক সংস্কৃতির যে ভরাল আছে, সেই ভরাল চহকী করার ক্ষেত্রে দুলুরাম বড়লৈ এক নেতিবাচক আর এক আদরণীয় পদক্ষেপ। আর সরকারক মানে পুনের আহ্বান জানাইছো, এইগারী দুলুরাম বড়োক সরকারের স্বীকৃতি দিয়ক বা নিদিয়ক, কিন্তু রাইজে রাইজে ইতিমধ্যে স্বীকৃতি প্রদান করেছে। আর আজিলে আমার অনুষ্ঠানটা ইমানতে অন্ত ঘোষণা করছো। ধন্যবাদ।